আমাক স্থায়ী সুরক্ষা লাগিবই লাগিব, আমাক ইয়াৰ স্থায়ী সুরক্ষা লাগিবই লাগিব। বর্তমান সময়ত নদীর গড়াখহনীয়া ব্যাপক রূপ ধারণ করেছে, আর বিশেষ ব্রহ্মপুত্রর গড়াখহনীয়ার ফলত বহু লোকে নিজের বাসগৃহ সমূহ নিরাপদ স্থানলৈ নিবলগীয়া পরিবেশ সৃষ্টি হয়েছে। ইয়ার ব্রহ্মপুত্রর গড়াখহনীয়ায় নামনি মাজুলীর সমগ্র অঞ্চললৈ ভাবুকি কঢ়িয়াই আনিছে। যেহেতু বর্তমান সময়ত পানী জলপৃষ্ঠ হ্রাস পাইছে আর জলপৃষ্ঠ হ্রাস পাওয়ার ফলতেই বর্তমান সময়ত ব্রহ্মপুত্রর গড়াখহনীয়ায় মাজুলীর ভকতচাপরির অঞ্চলৰ ভীমপৰাকে ধৰি বিভিন্ন স্থানত বৰ্তমান গড়াখহনীয়াৰ ব্যাপক ৰূপ ধাৰণ কৰা পৰিলক্ষিত হৈছে। আৰু এনেদৰেই প্ৰতিদিনেই বিঘাই বিঘাই ভূমি ব্ৰহ্মপুত্ৰত জাহ গৈছে। কিন্তু বৰ্তমান সময়তো যি মাজুলীৰ সুৰক্ষাৰ দায়িত্বত থকা ব্ৰহ্মপুত্ৰ বোৰ্ডে হওক বা জলসম্পদ বিভাগে হওক, ৰাইজৰ অভিযোগৰ বাৰম্বাৰ অভিযোগৰ পাছতো এই স্থানত কোনো স্থায়ী সুৰক্ষাৰ কাম কৰা নাই, স্থায়ী সুৰক্ষাই নহয় কোনো প্ৰাৰম্ভিক সুৰক্ষাৰ কাম কৰা নাই। আৰু বৰ্তমান সময়ত যি গড়াখহনীয়াৰ কালৰূপ ধাৰণ কৰিছে ইয়াক লৈ ৰাইজ আতংকিত হৈ পৰিছে। আৰু বৰ্তমান সময়ত দেখুৱাইছে যে এই ভীমপুৰা গাঁৱৰ ৰাইজ ওলাই আহিছে, এই খহনীয়াগ্ৰস্ত যি এলেকা ইয়াত আহি তেওঁলোকে চৰকাৰ প্ৰশাসনক পুনৰবাৰ তেওঁলোকে অনুৰোধ কৰিব বিচাৰিছে যাতে এই যি খহনীয়া এই খহনীয়া সুৰক্ষা প্ৰদান কৰক। আপোনাৰ ঘৰটো যিহেতু নিচেই কাষতে আছে, হয়তো আজিৰ ভিতৰত আপোনাৰ ঘৰটো যাব পাৰে। হয়, মই আজি মাজুলী জিলা প্ৰশাসনক বহুত অৱগত কৰা হ'ল। আজি যেতিয়া আমি মুখ্যমন্ত্ৰী মহোদয়লৈকে তেখেতক আমি আবেদনো কৰা হ'ল, কিন্তু আজিলৈকে এই সুতিটো কোনো সুৰক্ষা এটা লোৱাৰ ব্যৱস্থা নকৰিলে। বৰঞ্চ আমাৰ এতিয়া ঘৰৰ কিছুসংখ্যক লোকক 20 মিটাৰ দূৰত্বতহে আমি বাসস্থান কৰি আছোঁ। আৰু গতিকে অতি শীঘ্ৰে আমাৰ মাজুলী জিলা প্ৰশাসনৰ যোগেদি আমাক এই সুতিটো খহনীয়াৰ পৰা যাতে আমি সুৰক্ষিত হ'ব পাৰোঁ তাৰ কাৰণে আমাক অকণমান ব্যৱস্থা কৰি দিব লাগে, সেয়ে মোৰ অনুৰোধ। নিশ্চিতভাৱে আচলতে যি ব্ৰহ্মপুত্ৰৰ সুঁতি ভকতচাপৰিৰ সন্মুখেদি সোমাইছে, এই সুঁতিটোৱেই আচলতে সমগ্ৰ নামনি মাজুলী অঞ্চললৈ ভাবুকি কঢ়িয়াই আনিছে। আৰু বৰ্তমান সময়ত খহনীয়াৰ এই কালৰূপ দেখি গাঁৱৰ ৰাইজে আচলতে বিনিদ্ৰ ৰজনী অতিবাহিত কৰিছে, ঘৰসমূহ নিৰাপদ স্থানলৈ তেওঁলোক নিবলৈ সাজু হৈছে। অতি কম দিনৰ ভিতৰতে আচলতে সমগ্ৰ নামনি মাজুলী আৰু এই ভকতচাপৰি যিসমূহ গাঁও আছে সেইসমূহ আচলতে খহনীয়াত যা যাব যদি ইয়াত সুৰক্ষাৰ কাম কৰা নহয়। হয়, এই পৰিৱেশটো ভীমপুৰাগা যিটো এতিয়া অতিকে দুখ লগা শোচনীয় হৈ পৰিছে। এটা সময়ত বৰ্তমান এই সুঁতিটো এটা চয়া সুঁতি হৈ আছিলে, ব্ৰহ্মপুত্ৰ তুনি সুঁতি বুলি। এতিয়া সময়ৰ সোঁতত বাগৰি আহি বৰ্তমান ব্ৰহ্মপুত্ৰ কালৰূপ ধাৰণ কৰি এটা ভয়াৱহ সুঁতি হৈ এখন ভীমপুৰাগাঁও 45 ঘৰ মানুহ আৱাসগৃহ সৈতে এটা নতুন ৰাস্তা 5 কোটি টকাৰ এটা ৰাস্তা বৰ্তমান পুনৰ নিৰ্মাণ কৰি আছিলে, সেই ৰাস্তাটো অতিক্ৰম কৰি এতিয়া গোৱা পাওঁ পাওঁ অৱস্থা হৈছে। সেয়েহে মানুহখিনি বহুত দুৰ্ভিক্ষত ভুগিবলগীয়া হৈছে। এইখাতে মই প্ৰশাসন মহোদয়ক মোৰ ফালৰ পৰা এই নিউজৰ যোগেদি জনাওঁ যে অতি সোনকালে মই দাবী হিচাপে ক'বলৈ বিচাৰোঁ, অতি সোনকালে ভীমপুৰাগাঁও এইখিনি কিবা এটা ব্যৱস্থা কৰি এই গোটেই নামনি মাজুলীটোকে সুৰক্ষা দি ভীমপুৰা 45 ঘৰ মানুহ অতি সোনকালে সুব্যৱস্থা কৰিব বুলি মই প্ৰশাসনৰ ফালৰ অনুৰোধ কৰিছোঁ। সেয়েহে আজিলৈকে কোনো প্ৰশাসনৰ মানুহ ইয়াত মই অৱগত বহুতখিনি কৰা হ'ল, উপ অবক্তাই কৈও গৈছে, কিন্তু ইয়াত আজিলৈকে কোনো ডিচিশ্যন দেখা নাই। কিবা এটা পাংকু পানী হওক, কিবা জেং যাব হওক, কিবা হওক, ইয়াত কোনো কানেকশ্যন নাই, ইয়াত MLA পৰ্যন্ত কোনো দেখা নাই, গাঁওবুঢ়া চৰকাৰী কিবা ইয়াত কোনো বিষয়ববীয়া আজিলৈকে অহা নাই। সেয়েহে এই নিউজ চেনেলৰ যোগেদি অতি সোনকালে মই দাবী হিচাপে ক'ব পৰা নাই, অনুৰোধ হিচাপে কৈছোঁ, ভীমপুৰা 45 ঘৰ মানুহ কিবা এটা সুৰক্ষা নিলে। এই মুহূৰ্তত ইয়াত 45 ঘৰে 45টা চৰকাৰী গৃহ পাইছিলে, অতি শীঘ্ৰে গৃহখিনি প্ৰায় 15টামান গৃহ নদীত জাহ যাব উপক্ৰম হৈছে। সেয়েহে থাকিব নোৱাৰি এই নিউজ চেনেলৰ জৰিয়তে আপোনালোকৰ মুখ্যমন্ত্ৰী মহোদয়ক মই বিনম্ৰ অনুৰোধ জনাইছোঁ, সেই দুখীয়া ৰাইজৰ কৃষকৰ কাৰণে বহু বিঘা বিঘা মাটি জাহ গৈছে, জনাইছোঁ যে কিবা এটা মুহূৰ্তত আপুনি তৎকালীনভাৱে ইয়াত সুৰক্ষা প্ৰদান কৰিব বুলি মই আশা ৰাখিছোঁ। নিশ্চিতভাৱে আচলতে চৰকাৰ প্ৰশাসনক বহুবাৰ দাবী জনাই আহিছে এইসকল লোকে, কিন্তু বৰ্তমান সময়ো আচলতে অঞ্চলটো সুৰক্ষা হ'ল। আৰু বৰ্তমান সময়ত কি আহ্বান জনাব চৰকাৰক? মই এই নিউজ চেনেলৰ যোগেদি আমাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী মহোদয়ক এইটোকেই অৱগত কৰিব বিচাৰিছোঁ যাতে তেখেতে অতি সোনকালে তেখেতে যিমানবিলাক আশ্চৰ্যজনক কাম এতিয়ালৈকে সমাধা কৰিছে, মই ভাবোঁ এইটো তেখেতৰ কাৰণে তেনে সৰু কথা, গতিকে তেখেতে অতি সোনকালে দয়া কৰি ইয়ালৈ আহি এইটো তেখেতে নিৰীক্ষণ কৰি প্ৰয়োজনীয় পৰামৰ্শখিনি আমাৰ বিভাগীয় প্ৰশাসনক দিবৰ কাৰণে তেখেতক মই কৰপতে অনুৰোধ কৰিছোঁ। নিশ্চিতভাৱে বৰ্তমান সময়ত মুখ্যমন্ত্ৰী তথা চৰকাৰ প্ৰশাসনক আহ্বান জনাইছে যাতে এই অঞ্চলটোৰ শীঘ্ৰে
সুরক্ষা প্রদান করে, যদি সুরক্ষা প্রদান করা নহয় কিন্তু অতি শীঘ্রে অতি সালে আসলে এই সমগ্র অঞ্চল খহনিয়াত যাওয়া যাব। হয় দুঃখ লাগে, এই আমার ভীমপুয়া গাঁও 45 ঘর এই তুনিখুটি যা যাবলে অতিক্রম হয়েছে। কিন্তু এটা দুঃখর বিষয় যে আমি যেটা ভকত চাপে ভোট বর্জন করেছিল সিএম নিজে আহিছিলে, সিএম সাহে কৈছিলে যে আমি তুনিখুটি মুখখন বন্ধ করিম, কিন্তু এতিয়া 3 বছর হয়ে গেল সিএম সাহ শুই আছে। দুঃখ লাগিছে, ভোটৰ সময়ত আমাৰ এতিয়া মাজুলি বিধায়ক ভুৱনকাম ডাঙৰীয়া ভকত চাপৰিখন বাৰিষা কালত তেওঁলোকে চোৱা চিতা কৰিব লাগে, কিন্তু চোৱা চিতা কৰা নাই। এতিয়া গুৱাহাটী গৈছে, দিছপুৰ গৈছে, তেনেকৈ থাকিলে আমাৰ নহ'ব। ভকত জিলা প্ৰশাসনৰ কোনো আহিছে নাই? নাই, কোনো অহা নাই। জিলা প্ৰশাসন কোনেও খবৰ লোৱা নাই। অভিযোগ দি আছে, আমি অভিযোগ দি আছোঁ নিশ্চিতভাৱে। এনেদৰে বৰ্তমান সময়ত আচলতে প্ৰত্যেকবাৰে অভিযোগ দিয়া হয়, কিন্তু বৰ্তমান সময়তো আচলতে কোনো ধৰণৰ সুৰক্ষা কাম এই অঞ্চলসমূহত কৰা নাই। আৰু যাৰ পৰিপ্ৰেক্ষিতত অকল ভকত চাপৰি অঞ্চলেই নহয়, সমগ্ৰ নামনি মাজুলী অঞ্চললৈ আশংকা কঢ়িয়াই আনিছে এই ব্ৰহ্মপুত্ৰ গৰাখহনীয়াই। আৰু বানৰ পাছতে বৰ্তমান সময়ত ৰাইজে গৰাখহনীয়াৰ কবলৈ ৰাইজ বিভিন্ন স্থানৰ ব্ৰহ্মপুত্ৰৰ দাঁতি কাষৰ নৈপৰীয়া ৰাইজ গৰাখহনীয়াৰ কবলত পৰিছে। আৰু চৰকাৰ প্ৰশাসন তথা যি সুৰক্ষাৰ দায়িত্বত থকা বিভাগক অনতিপলমে এইসমূহ সুৰক্ষা দিয়াৰ বাবে আহ্বান জনাইছে।